খবৰ সকলোৰে মই গম পাইছোঁ এইকেইদিন ব্লগত অনলি পূজা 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 চলি আছে হৈ আছে ব্লগকেইটা সেনেকৈ মানে কৰা হৈ আছে আৰু মই সেনেকৈ সদায় মানে কি মই গৈ থকাই হৈছে অভিয়াছলি পূজাবিলাকত কাৰণ এদিন মাহঁতৰ লগত যাওঁ এদিন ভিনদেউহঁতৰ লগত যাওঁ এদিন কাজিনৰ লগত যাওঁ এনেকৈ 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 চব বেলেগ বেলেগ জেগাত এনেকৈ হৈ আছে আৰু আজি আহিছোঁ নিত্যানন্দ পূজা চাবলৈ লক্ষ্মী পূজা মানে সেইদিনাখনো আহিছিলোঁ ফাৰ্ষ্ট ডে কিন্তু সেইদিনাখন বহুত বেছি বোকা আছিলে আৰু সেই যিটো কাৰণে মই ভিডিঅ' বনাব একদম নোৱাৰিলোঁ যিদিনাখন আমি হিডিট গৈছিলোঁ চাবৰ কাৰণে এই ভূটান ৰোডৰ ফালে সেইদিনাখন ফাৰ্ষ্ট নিত্যানন্দ গৈছিলোঁ কিন্তু ব্লগ বনোৱা নহ'ল তাৰ ব্লগহে বনালোঁ গতিকে ভাবিছোঁ আজি যিহেতু তাত যামেই মাহঁতৰ লগত যাম আজি সেইদিনাখন বাহঁতৰ লগত গৈছিলোঁ তো আজি আকৌ এবাৰ নহয় আজি মানে বনাই দিওঁ ব্লগটো আৰু সকলোকে দেখাই দিওঁ গতিকে সকলোৱে আগত ব্লগটো চাই থাকিব আৰু এতিয়া বৰ্তমান আছোঁ গাঁৱৰ ঘৰত আৰু ইয়াৰ পৰা মানে কাজিনক লৈ একেলগে তাত যাওঁ গতিকে একেলগে ব্লগটো চাই থাকিবা আছোঁ ইয়াতে আৰু বহুত বেছি মানুহ ভিৰ হৈ আছে সেইফালে সেইকাৰণে কেমেৰা ওলাব পৰা মানে এনেকৈ কেমেৰা ওলাই এনেকৈ কথা পাতিব পৰা সম্ভৱেই নহয় আচলতে এইফালে অকণমান খালী দেখিছোঁ সেইকাৰণে এইফালে আহিছোঁ কথা পাতিবলৈ আৰু ইয়াতে চাৰিওফালে একদম থিয়েটাৰ থিয়েটাৰ চলি আছে এইফালে আছে সূৰ্য থিয়েটাৰ এইফালে ৰাজতিলক এইফালে দেখিছোঁ আকৌ ৰাজলক্ষ্মী এইফালে দেখিছোঁ হেঙুল বহুতকেইখন থিয়েটাৰ আহিছে আৰু আৰু এতিয়া আকৌ তালৈ গৈ আছোঁ গতিকে এতিয়া পৰা সোনকালে কিবা এটা খাই পেলাই চাগে এপা যামগৈ আৰু আগতে ব্লগটো চাই থাকিবা কিমান দীঘল হয় আৰু এয়া মই ব্লগ বনাই থাকোঁতে পিছফালৰ পৰা ভিডিঅ' কৰি আছিলে মই গমেই নাপাওঁ সোমাইছোঁ খাবলৈ চাওঁচোন কি পাওঁ কি নাপাওঁ মই গৈ আছোঁ গাড়ীৰ পাৰ্কিঙলৈ আৰু এয়া কিনিলোঁ চিপছ মানে কাজিনৰ কাৰণে কাজিন চাজিন চব পোৱালি পোৱালিকেইটাৰ কাৰণে আৰু এতিয়া গৈ আছোঁ গাড়ীৰ পাৰ্কিঙৰ কাৰণে অকণমান মানে ই খোৱালে পৰ্ক মানে মাহঁতৰ খালে খং উঠে কাৰণে দুয়োটা খালোঁ
এতিয়া কৰিবলৈ কম আৰু খাইছোঁ বুলি কিন্তু খোৱাৰ পিছত একো নকয় কিন্তু খোৱাৰ ষ্টাৰ্টিঙত মানে বেয়া খং উঠে আৰু মানে ড্ৰাই ফ্ৰাই ড্ৰাই টাইপটো নাপালোঁ কাৰীটো পাইছোঁ গতিকে যি পাইছোঁ তাকে ডবালোঁ আৰু পৰ্ক হাদেৰী পূজা চাবলৈ মানে হাদেৰী পূজাও চোৱা নাছিলোঁ এতিয়া হাদেৰী পূজাখন একেলগে ওলাইছোঁ যিহেতু চাই যাওঁ ইয়াৰ পৰিৱেশটো মই অকণমান সকলোকে চেষ্টা কৰিম দেখাবলৈ Oh, my God.